নমস্কাৰ, মই ডিম্পী শইকীয়া। আপোনালোক সকলোকে পুনৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই আবৃত্তি কৰিবলৈ ওলাইছোঁ এটি স্বৰচিত কবিতা। কবিতাৰ শিৰোনাম পথাৰৰ কবিতা। মেঘৰ কাতৰত স্থিৰেৰে ৰ'ব নোৱাৰি, শাওনৰ অভিমানী বৰষুণজাকে মিচিকীয়া হাঁহি এটি পিন্ধিলে। হিয়াৰ সৰ্বস্ব উজাৰি সুৰ দিলে মধুৰ গীতৰ। বৈ অহা সুৰটিৰো যে কত কাহিনী, সৰগৰ বতৰা মৰতত দিলেহি। কেঁচা মাটিৰ গোন্ধত আমোল মোল সেউজী পথাৰ, আৱৰণ খুলি মন জোৰাল। পিতাইৰ নাঙলটোৱেও যেন প্ৰাণ পাই উঠিল। উভলি মূৰত এৰি দিলে স্বস্তিৰ নিশ্বাস। কঁকালে ধৰা গৰুহালৰ চকুটো যেন উজলি উঠিছে ত্যাগৰ মাজত বিচাৰি পোৱা প্ৰাপ্তি। এয়া পথাৰৰ কবিতা, এয়া গয়াৰ মনৰ কথা, এয়া শাওনৰ বৰষা। ধন্যবাদ।